নৱম শ্ৰেণী নূত নামলেখা ডকুমেণ্টছ লিষ্ট আিচাৰিছে চলাও ডেৰি নকৰি ডকুমেণ্টছ কণ কণ দৰকাৰ হ'ব আডমিছন সময়ৰ সেই সব জানািদে বা তাক আও গোটেই কথা কওঁ যা মই ডকুমেণ্টছ কয়ি সবুযাক ডকুমেণ্টছ ইম্পৰ্টাণ্ট সবুযাক মাণ্ডেটৰী ৰচি যদি গোটেইবি ডকুমেণ্টছ নথিব ত'লে আপোনালোকৰ নৱম শ্ৰেণীৰে নামলেখা হৈ পাৰিব নাই যেকোন যা এইসব ডকুমেন্টস আপনার মগাজব তেমকি কেউ নামলেখা সময় যে ডকুমেন্টস দরকার হচ্ছে সেটা প্রথমে জািনি যদি সেই ডকুমেন্টসে কিছু রং অুল তাকে করেকশন করে যদিবি সেই ডকুমেন্টস আপনার পাখি না আগুয়া রেডি করি রাখতু যেতিয়া আমাৰ আডমিছন হ'ব তেতিয়া কোনো প্ৰকাৰী প্ৰ'ব্লেম হ'ব নে তেণু কৰি মই আপোনাক আগুৱা জনাইদেউ দেখোন গোটেইবাৰে গোটেই জনাওঁ ভাল ভাৱে শুনো নট কৰি ৰখন্তু তোমাক ফাৰ্ষ্ট কোৱা বিদ্যালয়ত্যাগ প্ৰমাণপত্ৰ যোনাক অৰিজিনাল দৰকাৰ আৰু মানে ক' দেখন্তু বিদ্যালয়ত্যাগ প্ৰমাণপত্ৰ মানে স্কুল লিভিং চাৰ্টিফিকেট যোনাৰ অৰিজিনাল দৰকাৰ তাৰ কোনো প্ৰকাৰে জেৰেছ কপি দৰকাৰ নাই সেই অৰিজিনাল নকি যিবি যি আপোনালোক অষ্টমী শ্ৰেণীৰ যি স্কুলে পঢ়ি থাকিব সেই স্কুলে আপোনাক এচ এম দি থাকিব অ'কে সেই স্কুল লিভিং চাৰ্টিফিকেট নকৰে সেকেণ্ড আমাক দৰকাৰ হ'ব ছাত্ৰ আৰু ছাত্ৰী কলৰ পাছপুৰ্ট কেতিয়া দৰকাৰ কলৰ পাছপুৰ্ড তিনিটা দৰকাৰ জানি পাৰিলে তাৰপৰা থাৰ্ড নম্বৰ ৰ পি আৰু ছাত্ৰ বা ছাত্ৰী আধাৰ কাৰ্ডৰ ড্ৰেছ কপি দুইটা দৰকাৰ প্ৰত্যেকৰ মানে পিটা আধাৰ কাৰ্ড দুইটা ড্ৰেছ কপি দৰকাৰ মাতিৰ বি আধাৰ কাৰ্ডৰ দুইটা ড্ৰেছ কপি দৰকাৰ তাৰপৰা ছাত্ৰ বা ছাত্ৰী আধাৰ কাৰ্ডৰ মানে দুইটা ড্ৰেছ কপি দৰকাৰ জানি পাৰিলে তাপরে দেখুন ব্যাঙ্ক জমাখা যা কি দেড়িথ তাহার জেরস কপি দুইটা মানে কোণ এইট বুঝলে দেখুন দেড় দেড় মানে ব্যাঙ্ক খাতাটা চালু থাকবে টঙ্কা উঠেলে জমা করলে হোতো সেই টাইপর খাতাটা দরকার মানে খাতা মানে কোণ অরজিনাল খাতা দরকার না জেরস কপি দরকার এই যে ব্যাঙ্ক মগাইছে কাহ মগাইছি এটা ছাত্র বা ছাত্রী প্যারেন্টসর নুহে তো ছাত্র বা ছাত্রী যদি মানে ব্যাঙ্ক খাতা না ব্যাঙ্ক পাসবুক তাহলে তুরন্ত ব্যাঙ্ক পাসবুক করতো কাইকি না ব্যাঙ্ক পাসবুকর যে ফ্রন্ট পেজ রয়েছে তার জেরক্স কপি দিটা আমি আডমিশন সময় মগা যাচ্ছি তেমকি আগুয়া রেডি করে দিওত যদি না যদি অত ভালো কথা যদি না আপনার নয় ব্যাঙ্ক খাতা খোলি দিও তার জেরক্স কপি দিটা দরকার হচ্ছে ওকে তাপর রয়েছে জাতি প্রমাণপত্র যদি এসমি এস টি ও অফিস বর্গর হয়ে থাকে তাহলে জাতি প্রমাণপত্র দরকার অরিজিনাল নাই জেরক্স কপি দরকার দিটা

কেৱল নৱম শ্ৰেণী পাই দুইটা দৰকাৰ দুইটা জেৰেচ কপি দৰকাৰ আয় প্ৰমাণপত্ৰৰ আয় প্ৰমাণপত্ৰ মানে ইনকম চাৰ্টিফিকেট তই কা এই ছাত্ৰ ছাত্ৰীৰ নথিব এইয়া পেৰেণ্টছৰ হ'ল মানে পিছৰ হ'ল কি মা হওক কি গাৰ্ডিনৰ হও যাৰি গোটেই ইনকম চাৰ্টিকেট দৰকাৰ হ'ল ইনকম চাৰ্টিকেটৰ জেৰেচ কপি দৰকাৰ অৰিজিনাল নাই জেৰেচ কপি দুইটা দৰকাৰ জানি পাৰিলে যদি আপোনাৰ পাখেৰে কেয়াৰ চাৰ্টফিকেট নাই আৰু ইনকম চাৰ্টিফিকেট নাই ত'লে আপোনাৰ আগু এপ্লাই কৰি দিয়ন্তুটি এপ্লাই কৰিবে জন কেন্দ্ৰটো যায়কি এপ্লাই কৰি পাৰিব

ছাত্ৰ ছাত্ৰীৰ গোটেই বেংক খাটা নিহিতি আৱশ্যক তেণুকি বেংক খাটা নিহাতি ভাৱে গোটেই খুলি নেবেবে যদি নাই নহ'লে আপোনাৰ আডমিছনৰে প্ৰব্লেম হ'ব আডমিছন নহৈ পাৰে কাংকি দেখোন নাইন ক্লাছ বেংক খাটা পূৰা মাণ্ডিটেৰী ৰ যিহেতু আমাৰ সাইকেল পইচা আছে জাতি তো সাইকেল বাবদৰে যি টকা আছুচু বেংক খাটা দ্বাৰা আপোনাৰ ৰিচিভ কৰোঁ তেণুকুৰি জেৰসপি দৰকাৰ

সেই স্কুলের যচ এম লে মানে হডম্মাস্টার থাকবে মানে পাঠ যাবে কেমি মোটর এটি মিস্টেক অগু করেকশন করুন মানে সে করে आउ जो रही आधार कार् आधार कार्ड कार् आप रंग अच्छी तेल आधार सेन्टर को जाकि आधार कार्ड कलेक्शन करेंगे किंतु करेक्शन कराटा हम दरकार जदि भूल थी तेज़ आप आडमिशन नहीपमिशन प्रोब्लेम हम बुझे तो तेणुकिल कर भाव करेक्शन करेंगे कौन भी भूल आ नहीं स्कूल लिविंग सटवाड आधार कार्ड को भलभ मैच करेंगे नेम्र कोई मैंने स्पेलींगे कि मिस्टेक नहीं तो डेट अफ बर्थ्रेट मिस्टेक नाई तो सब जगह देखो जब मिसमैच होती गोटे भी मिस चुनी गोटेटे एपट सेपट होक्शन करेंगे

দৰকাৰ আপোনৰ মোবাইল নম্বৰ দৰকাৰ অকে সেই আপোনালোক মোবাইল নম্বৰ মগজিব ক'ৰ মোবাইল নম্বৰ দে মোবাইল নম্বৰ দেউতাক নিজৰ আপোনালোকৰ পেৰেণ্টছৰ মোবাইল নম্বৰ দেদেৱে জাতিপালে যে আট্ট মোবাইল নম্বৰ ইনকমিং আউটগং কল যোৱা আচনা হ'ব সেই টাইপৰ আউটি আমাৰ দেখোন তেতিয়াই আমাক গোটেই ফৰ্ম দিয়া যাব ফৰ্ম ফিল আপ কৰিবলৈ কোৱা হ'ব নাম লেখা সময়ত সেই ফৰ্মেৰে আও গোটেই কথা পচাৰি থাকিব ডেছ কলাৰ অৰ্ হষ্টনেল আপোনাৰ এই ক'ত চিলেক্ট কৰিব যদি স্কুলৰে হষ্টেৰ ব্যৱস্থা থাকিব হষ্টেলে আপোনাৰ ৰহা চষ্টে চিলেক্ট কৰিব নাই আপোনাক হষ্টেলে ইচ্ছা নাই যেমি স্কুল যিব যিব আচাৰ সময়ত আচিব ত'লে ডেসক কলাৰ চিলেক্ট কৰিব জানি পাৰিলে এতিয়া আমাৰ ডিটেইলছ ডকুমেণ্টছ লিষ্ট মই আপোনাক জনাই দেলি যদি এই সব ডকুমেণ্টছ গোটেইবি নাই এইটো ৰেডি কৰিব লাগি যাওঁ আডমিছন টাইমে কোনো অসুবিধা হ'ব নে সমগুৱা জনাইদে তই এবাৰ ৰেডি কৰি ৰখন্তু নাম লেখা ভালে ভালে হৈ যাব